মোৰ প্ৰথম পদক্ষেপটো হ'ব যে মৰিগাঁও মহাবিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰীসকল আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ হকে সকলো সমস্যা ছাত্ৰ ছাত্ৰীৰ যি খেলৰ ক্ষেত্ৰতে হওক বা সাংস্কৃতিক ক্ষেত্ৰতে হওক বা ছাত্ৰ ছাত্ৰীৰ যি স্কলাৰশ্বিপ আৰু পঢ়া শুনাৰ ক্ষেত্ৰতে হওক যি সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাসমূহ সমাধান কৰা আৰু মৰিগাঁও মহাবিদ্যালয়ৰ যি প্ৰেক্ষাগৃহ আছে প্ৰেক্ষাগৃহত আমি সকলো সমবেত হৈ ছাত্ৰ ছাত্ৰীৰ পৰা আমি সমস্যাসমূহ জানিবলৈ সেই ব্যৱস্থা গ্ৰহণ কৰিম। আমি ছাত্ৰ ছাত্ৰীৰ পৰা সকলো সমস্যা লৈ সেই সমস্যাসমূহ সমাধান কৰাৰ পথেৰে আমি আগবাঢ়ি যাম আৰু মই সমাধান কৰিলে নহ'ব, মৰিগাঁও মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰী যাতে সেই সমস্যাসমূহ সমাধান কৰাৰ সহায় সহযোগিতা আগবঢ়ায় আৰু মৰিগাঁও মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ যি সুস্থ সবল ছাত্ৰ একতা সভা এখন নিৰ্বাচন কৰাৰ যি সাধাৰণ সম্পাদক পদত মোক অধিষ্ঠিত কৰিলে নিৰ্বাচিত কৰিলে তাৰ বাবে মৰিগাঁও মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। লগতে অহোপুৰুষাৰ্থ কষ্টৰে মোক যি জয়যুক্ত কৰিগাঁও মৰিগাঁও সদৰ ছাত্ৰ সন্থাৰ লগতে মৰিগাঁও মহাবিদ্যালয় আচুগুট আৰু মৰিগাঁও জিলা ছাত্ৰ সন্থা তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আচলতে পোনপ্ৰথমে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰাব বিচাৰিছোঁ আমাক অশেষ কষ্ট কৰি পঢ়াইছোঁ, আমাক অশেষ কষ্ট কৰি জিকাই অনা আমাৰ সমূহ সদস্য, আমাৰ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক ৰূপজ্যোতি মেধি ডাঙৰীয়া, লগতে মৰিগাঁও সদৰ ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি সম্পাদক মহোদয়, মৰিগাঁও মহাবিদ্যালয় আছু গোটৰ সভাপতি সম্পাদক ডাঙৰীয়া আৰু মৰিগাঁও মহাবিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীকে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। পোনপ্ৰথমে মই ক্ষমা বিচাৰিছোঁ, মোৰ মাতৰ অৱস্থা সিমান ভাল হৈ থকা নাই, গতিকে বৰ বেছি কথা নকওঁ। এতিয়া এটাই কথা ক'ব ওলাইছোঁ, যিহেতু মৰিগাঁও মহাবিদ্যালয়ে যোগ্য প্ৰাৰ্থী বুলি মোক নিৰ্বাচিত কৰিছে, গতিকে মোৰ জয়ী হোৱাৰ পিছত প্ৰথম পদক্ষেপ হ'ব মৰিগাঁও মহাবিদ্যালয়ৰ সৰ্বাংগীন উন্নতিৰ সাধন। মৰিগাঁও মহাবিদ্যালয়ৰ যি শৈক্ষিক বাতাবৰণ আছে, মৰিগাঁও মহাবিদ্যালয়ৰ যি খেলৰ বাতাবৰণ আছে, মৰিগাঁও মহাবিদ্যালয়ৰ যি সাংস্কৃতিক বাতাবৰণ আছে, যিহেতু সভাপতি পদত মোক মৰিগাঁও মহাবিদ্যালয়বাসীয়ে জয়যুক্ত কৰাইছে, গতিকে সকলো দিশক সামৰি মৰিগাঁও মহাবিদ্যালয়খনক উন্নত কৰি এখন জাকত জিলিকা মহাবিদ্যালয়ক পৰিণত কৰাটো